হৈছে কেন্দ্রীয় রাজ্যিক কমিটিতে অহা সপ্তাহৰ ভিতৰতে কা প্ৰতিনিধি হ'ব সমগ্র দেশত বিজেপি শেষ হ'ব কা অহা মানে যিকোন শেষ অস্তিত্ব আছে কোনো নাইকিয়া হ'ব বিজেপি কিন্তু অসমতো সব কা বিৰোধী এতিয়া বিজেপি লৈ গৈছে গুচি গৈছে কা বিৰোধী মানুহকেইটাই গৈছে সত্তাটোতো যোৱা নাই মই এজন ব্যক্তি আৰু মোৰ দলটোৰ আদৰ্শ আৰু হেৰিক মই অনুগামীৰ কাৰণে মই দলত আছোঁ মই দলটোৰ আদৰ্শ নীতি বিসৰ্জন দিব পাৰোঁ দলটোৱে বিসৰ্জন দিব জানো কৈছে কেন্দ্ৰীয় ৰাজ্যিক কমিটিতে অহা সপ্তাহৰ ভিতৰতে কা প্ৰতিনিধি হ'ব সমগ্ৰ দেশত বিজেপি শেষ হ'ব কা অহা মানে যিকোন শেষ অস্তিত্ব আছে কোনো নাইকিয়া হ'ব বিজেপি কিন্তু অসমতো সব কা বিৰোধী এতিয়া বিজেপি লৈ গৈছে গুচি গৈছে কা বিৰোধী মানুহকেইটাই গৈছে সত্তাটোতো যোৱা নাই মই এজন ব্যক্তি আৰু মোৰ দলটোৰ আদৰ্শ আৰু হেৰিক মই অনুগামীৰ কাৰণে মই দলত আছোঁ মই দলটোৰ আদৰ্শ নীতি বিসৰ্জন দিব পাৰোঁ দলটোৱে বিসৰ্জন দিব জানো